এতিয়া চাওক বাচ্চাটো ধুনীয়াকৈ আৰাম পাইছে কুটুকু এই পাৰ্টটো ইয়াতে ধৰি আঙুলিৰে ইয়াতে এটি ভাঁজ কৰি দিব। নমস্কাৰ বন্ধু বান্ধৱীসকল, পুনৰবাৰ আমাৰ অন্য এটি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আশা কৰোঁ কুশলে আছে চাগৈ। আৰু আজি মই ভিডিঅ'টো লৈ আহিছোঁ যিটো ভিডিঅ'ৰ দ্বাৰা নতুন মাসকলে বহুত বেছি উপকৃত হ'ব। তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। কেনেকুৱা কি সকলোবোৰ দেখিব, ভিডিঅ'টো শেষলৈকে চাই থাকিব। আশা কৰোঁ আজিৰ ভিডিঅ'টো বহুত বেছি ভাল পাব। আৰু যিসকলে ইউটিউবত চাই আছে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। লগতে যিসকলে ফেচবুক পেজত চাই আছে পেজটো ফ'ল' কৰিবলৈ নাপাহৰিব। এই ভিডিঅ'টো বহুদিন আগৰে আছিলে, মানে যেতিয়া আমাৰ বেবী 5 দিনীয়া আছিলে তেতিয়াতেই বনোৱা আছিল, কিন্তু বিজি হৈ থকাৰ বাবে মই ভিডিঅ'টো আপলোড দিব পৰা নাছিলোঁ। যিহেতু ইম্পৰ্টেণ্ট ভিডিঅ' হয় সেহেতুকে এতিয়া আপলোড দিবলৈ ওলাইছোঁ। আশা কৰোঁ আপোনালোকে আদৰি ল'ব। আৰু আমাৰ বেবীৰ জন্মৰ টাইমখিনি যিহেতু ঠাণ্ডা পৰা নাছিলে, গৰমৰ শেষৰ ফালে আছিলে, তো এয়া মই মুছলিন কটন কাপোৰ কিনি লৈছিলোঁ। এতিয়া যিহেতু ঠাণ্ডাৰ ছিজন আহিছে, আপোনালোকে পাতল কম্বলৰো এনেদৰে জাপ কৰি ধুনীয়াকৈ পেক কৰি ল'ব পাৰে। তো ময়ো নাজানো, কিন্তু এয়া মোৰ ভণ্টি আহিছে, ভণ্টিয়ে শিকাই দিব মানে কেনেকৈ কৰে। তাই যিহেতু নাৰ্ছ হয়, তাইৰ এইবিলাক প্ৰেক্টিচ আছে। আৰু এয়া হৈছে তাই এতিয়া মোকো শিকাই দিব, লগতে আপোনালোককো দেখুৱাব। চাওক কাপোৰটো এতিয়া কেনেকৈ ল'ম, আমি সকলোবোৰ দেখুৱাই আছোঁ আপোনালোকক। এইখন আপোনালোকে অনলাইনত কিনিবলৈ পাব, ফাৰ্ষ্টক্ৰাই অথবা ফ্লিপকাৰ্ট এনেকুৱা এপছত পাব। নহ'লে আপোনালোকে ঘৰত ব্যৱহাৰ কৰা পুৰণি কাপোৰৰ পৰা ধুই ইয়াক সংগ্ৰহ কৰিব পাৰে। তাৰপিছত আপুনি বেবীটোৰ জোখ অনুযায়ী এইখন কাপোৰখন জোখ অনুযায়ী ল'ব পাৰে। গতিকে আমাৰ যিটো বেবীক আমি কৰিবলৈ ওলাইছোঁ, বেবীৰ ওজন 2.5 কেজি। গতিকে বৰ বেছি ডাঙৰ কাপোৰৰ প্ৰয়োজন নাই। আমি কাপোৰখন আমাৰ সুবিধা অনুযায়ী বনাই লৈছোঁ। যিহেতুকে কাপোৰখন অকণমান ডাঙৰ আছিলে সেইকাৰণে আমি ভাঁজ কৰি লৈছোঁ। তাৰপিছত নেক্সট ষ্টেপত আমি এইখিনি এনেকৈ ভাঁজ কৰি লৈছোঁ। আমি এইখিনি জোখত কাপোৰখন বনাই ল'লোঁ। তাৰপিছত আমি এই কোণাটো এনেকৈ জাপি লৈছোঁ। তাৰপিছত আমি বেবীটো কেনেদৰে ইয়াত প্লেচ কৰিম চাই থাকিব। বেবীটো ওপৰৰ ফালে কৰি ল'ব। এইখিনি ধুনীয়াকৈ চাওক কাভাৰ হৈ গৈছে। তাৰপিছত কুটুকু তাৰপিছত এনেকৈ ল'ব, এইটো ভাঁজ কৰি এনেকৈ ল'ব। তাৰপিছত এই ছাইডটো নি পিনে এনেকৈ বেবীটোৰ তলত এইখিনি জাপি দিব। তাৰপিছত এই পাৰ্টটো ইয়াতে ধৰি আঙুলিৰে ইয়াতে এটি ভাঁজ কৰি দিব। তাৰপিছত এইটো ভাঁজ কৰি এনেকৈ বাকী যিখিনি এইখিনি ভৰিখিনি ওলাই থাকিলে এইখিনি যাতে ওলাই নাথাকে মনত ৰাখি। ভৰিত আমাৰ ইয়াতে দেখিবলৈ পোৱা গৈছে ভৰিখন ওলাই থকা নাই। ভৰিখন ওলাই থাকিলে বাচ্চাটো ঠাণ্ডা পোৱাৰ চান্স থাকে। আৰু এতিয়া চাওক সি যথেষ্ট আৰাম পাইছে, কোনো অসুবিধা পোৱা নাই। এতিয়া চাওক বাচ্চাটো ধুনীয়াকৈ আৰাম পাইছে। বেবীটোৰ শৰীৰটো গোটেইখিনি ঢাক খাই গৈছে। গতিকে এতিয়া আপুনি চাব এনেকৈ থৈ দিলেও আপুনি নাকান্দে। এতিয়া মাকৰ কোলাত থকা যেনে অনুভৱ কৰি থাকিব, যিহেতু গোটেই গাটো তাৰ কাপোৰেৰে ঢাক খাইছে, বতাহ সোমোৱাৰ চান্স নাই। এতিয়া এনেকৈ থ'লেও থাকি যাব। আপোনালোকে এনেকৈ ওচৰত ৰাখি পিনেও কাম কৰি থাকিব পাৰে। পুৰা একদম আৰাম পাইছে, মাহীয়ে পেক কৰাই দিছে একদম। আশা কৰোঁ আজিৰ ভিডিঅ'টো আপোনালোকে বহুত বেছি ভাল পালে। আৰু যদি ভাল পালে প্লিজ লাইক শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। লগতে যিসকলে এতিয়াও ছাবস্ক্ৰাইব কৰা নাই বা যিসকলে আমাৰ চেনেলত নতুনকৈ আহিছে অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰি দিব। লগতে বেল আইকনটো দবাই দিব।